ফ্ৰেণ্ডসকল আপোনালোকে দেখা পাইছে ইতিমধ্যে এৰোপ্লেনটো সম্পূৰ্ণভাৱে উৰাই দিয়া হৈছে। আপোনালোকে সম্পূৰ্ণভাৱে দেখা পাইছে। হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ফ্ৰেণ্ডসকল আপোনালোকে চাই আছে ফাইজুৰ চৌধুৰী ইউটিউব চেনেল আৰু ফাইজুৰ চৌধুৰী ফেচবুক পেজ। ফ্ৰেণ্ডসকল আপোনালোকে ড্ৰোন এৰোপ্লেনটো আপোনালোকে ইয়াত দেখা পাইছে আৰু ড্ৰোন এৰোপ্লেনটো ইতিমধ্যে উৰাই দিয়া হ'ব আৰু ড্ৰোন এৰোপ্লেনটো উৰাই দিয়াৰ বাবে সম্পূৰ্ণভাৱে সা সঁজুলি ইতিমধ্যে দি ফিডিং কৰি আছে। আপোনালোকে দেখা পাইছে এখন ড্ৰোন এৰোপ্লেন যদি আপোনালোকে উৰাই দিব খোজে তেনে ক্ষেত্ৰত আপোনালোকে বহুতো ধৰণৰ সামগ্ৰী আপোনালোকে দিব লাগে। প্ৰথমতে মই দেখা মতে হাতত ধৰি থকা এখন কেনন কেমেৰা দিয়া হৈছে, তাৰপিছত এখন মেমৰি দিয়া হৈছে, তাৰপিছত আপোনালোকে দেখা পাইছে ফ্ৰেণ্ডসকল আপোনালোকে দেখা পাইছে এখন বেটাৰীও দিয়া হৈছে আৰু এনেকুৱাকৈ সম্পূৰ্ণভাৱে ফিট কৰা হৈছে। আৰু ফ্ৰেণ্ডসকল ড্ৰোন এৰোপ্লেনটো উৰাবলৈ হ'লে বহুতো পৰ্যবেক্ষণ কৰাৰ পিছতহে তেখেতে উৰাই দিয়ে। তো আপোনালোকে ইয়াত আপোনালোকে দেখা পাইছে ৰিম'ট কণ্ট্ৰল দেখা পাইছে আৰু এই ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে এই ড্ৰোন এৰোপ্লেনটো উৰাই দিয়া হ'ব। আপোনালোকে সম্পূৰ্ণভাৱে দেখা পাইছে আৰু ড্ৰোন এৰোপ্লেনটো কেনেকৈ উৰাই দিয়ে আপোনালোকে এইটো ভিডিঅ'ৰ মাধ্যমেৰে কিন্তু আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব। গতিকে আশা কৰিছোঁ আপোনালোকৰ ভাৱে এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব। যদি আপোনালোকে এতিয়ালৈকে ড্ৰোন এৰোপ্লেন এতিয়ালৈকে দেখা নাই, এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে সম্পূৰ্ণভাৱে দেখা পাব। ফ্ৰেণ্ডসকল ইয়াত আপোনালোকে দেখা পাইছে ইতিমধ্যে এই হুকৰ জৰিয়তে আঁতৰাই লৈ গৈ আছে আৰু ইয়াত আপোনালোকে দেখা পাইছে ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে সেই ড্ৰোন এৰোপ্লেনটো উৰাই দিয়া হ'ব। গতিকে ফ্ৰেণ্ডসকল যদি আপোনালোকে দেখা নাই আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাওক। আপোনালোকৰ ড্ৰোন এৰোপ্লেনটো কেনেকৈ উৰাই দিয়ে মই আপোনালোকক সম্পূৰ্ণভাৱে দেখুৱাই দিম। আৰু আপোনালোকে দেখা পাইছে একেবাৰে নিৰাপত্তা ঠাইত কিন্তু আপোনালোকে দেখা পাইছে সেই ড্ৰোন এৰোপ্লেনটো ৰাখি দিয়া হ'ল আৰু কেনেকৈ উৰাই দিয়ে সম্পূৰ্ণভাৱে ইতিমধ্যে আপোনালোকে দেখা পাইছে বাকচটো খুলি মানে অন কৰি দিয়া আছে। অন কৰি দিয়াৰ পিছতে ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে এই ড্ৰোন এৰোপ্লেনটো উৰি যাব আপোনালোকে দেখা পাইছে আৰু হাজাৰ হাজাৰ জনতাৰ ভিৰ। মানে গাঁৱত এখন ড্ৰোন এৰোপ্লেন এতিয়ালৈকে গাঁৱৰ মানুহে দেখা নাই বা নিজ চকুৰে দেখা নাই। এটা ভাল লগা পৰিৱেশ আপোনালোকে দেখা পাইছে। গতিকে আপোনালোকৰ বহুত ভাল লাগিছে। আপোনালোকে দেখা পাইছে বহুত মানুহৰ ভিৰ ইতিমধ্যে পৰিছে আৰু ড্ৰোন কেমেৰাটো সম্পূৰ্ণভাৱে ইতিমধ্যে ফিডিং কৰা হৈছে আৰু ইতিমধ্যে ৰিম'ট কণ্ট্ৰলৰ কাম কৰি আছে। আপোনালোকে দেখা পাইছে সম্পূৰ্ণভাৱে ৰিম'ট কণ্ট্ৰল ইতিমধ্যে হাতত আছে আৰু ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে যিহেতু ড্ৰোন এৰোপ্লেনটো উৰাই দিয়া হ'ব দেখা পাইছে সম্পূৰ্ণভাৱে ইতিমধ্যে ফিট হৈছে আৰু ইঞ্জিনিয়াৰবোৰে সম্পূৰ্ণভাৱে চাই আছে যে ড্ৰোন কেমেৰাটো সম্পূৰ্ণভাৱে সঠিকভাৱে ঠিক হৈছে না নাই, অৰ্থাৎ ফিডিং কৰাটো ঠিক হৈছে না নাই। ইতিমধ্যে আপোনালোকে দেখা পাইছে তো ড্ৰোন কেমেৰাটো ইতিমধ্যে ৰিম'ট কণ্ট্ৰলাৰ ইতিমধ্যে হাতত লৈছে আৰু সম্পূৰ্ণভাৱে ড্ৰোন এৰোপ্লেনটো উৰাই দিব। আপোনালোকে দেখা পাইছে একেবাৰে হেলিকপ্টাৰৰ নিচিনা কিন্তু পাখাটো লৰি থাকে সম্পূৰ্ণভাৱে দেখা পাব। আৰু ফ্ৰেণ্ডসকল ইতিমধ্যে ড্ৰোন কেমেৰাৰ হেৰিটো ইতিমধ্যে ফিডিং কৰি আছে আৰু সম্পূৰ্ণভাৱে আপোনালোকে দেখা পাইছে সম্পূৰ্ণভাৱে কিন্তু ইতিমধ্যে অন কৰা হৈছে। এতিয়া ডাউন কৰাৰ লগে লগে কিন্তু ড্ৰোন কেমেৰাটো ইতিমধ্যে উৰি যাব। আপোনালোকে দেখা পাইছে এই ৰিম'ট কণ্ট্ৰলৰ জৰিয়তে কিন্তু উৰাই দিয়া হ'ব। সম্পূৰ্ণভাৱে ফিডিং হৈছে ড্ৰোন কেমেৰা। ফ্ৰেণ্ডসকল আপোনালোকে দেখা পালে এনেকুৱাকৈ ড্ৰোন কেমেৰাটো উৰি